নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম মোৰ লাষ্ট ভিডিঅ'টিত মই ডিসকাস কৰিছিলো IGNOU B.Ed 2020 ৰ বিষয়ে হয় 2020 বৰ্ষৰ বাবে IGNOU B.Ed ৰ প্ৰেছ ৰিলিজ এটা ৰিলিজ কৰা হৈছে আৰু সেই প্ৰেছ ৰিলিজ মতে তাৰ ডেট সমূহ দিয়া হৈছে আৰু অতি সোনকালে NTA পাবলিশ কৰিব IGNOU B.Ed এন্ট্ৰেন্সৰ নটিফিকেশন গতিকে এই B.Ed কোৰ্সটোৰ বিষয়ে ডিটেইলছ মই এই ভিডিঅ'টিত ডিসকাস কৰিছিলো তাৰ ডেট সমূহ জনাইছো এপ্লিকেশনৰ ডেট লাষ্ট ডেট এক্সাম ডেট বা ফি ষ্ট্ৰাকচাৰ সকলোবিলাক জনোৱা হৈছে গতিকে যদি আপোনালোকে এতিয়াও এই ভিডিঅ'টি চোৱা নাই তেনেহলে লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে এই ভিডিঅ'টি চাব পাৰিব নাইবা ওপৰত থকা আই বটনত প্ৰেছ কৰি আপোনালোকে এই ভিডিঅ'টি চাব পাৰিব এতিয়া আজি ভিডিঅ'টিত আমি ডিসকাস কৰিম যে তাত কোৱালিফিকেশন সমূহ ডিসকাস কৰা হৈছিল এই আগৰ ভিডিঅ'টিত কিন্তু কোৱালিফিকেশন ক্ষেত্ৰত কিছু ডাউট থাকি গল আৰু বহুতে কমেন্ট কৰিছে গতিকে আজি এই কমেন্টৰ ৰিপ্লাই সমূহ এই ভিডিঅ'টিৰ জৰিয়তে দিব বিচাৰিম সো এলিজিবিলিটি বুলি ক'লে তাত যিখিনি লিখা আছে নটিফিকেশনটোত সেই নটিফিকেশনটো মতে 50% মাৰ্কস থাকিব লাগিব হয়তো পোষ্ট গ্ৰেজুৱেচন বা গ্ৰেজুৱেচনত তাৰ উপৰি যিসকলে বিটেক বা BE কৰিছে তেওঁলোকৰ বাবে 55% মাৰ্কস থাকিব লাগিব বা ST SC হলে ৰিলেক্সেশন আছে 5% গতিকে এইখিনি আছিল একাডেমিক কোৱালিফিকেশন কিন্তু ইয়াৰ উপৰি আপোনাৰ আন এটা এলিজিবিলিটি থাকিব লাগিব হয়তো আপুনি প্ৰাইমাৰী স্কুলত কাম কৰি থকা হ'ব লাগিব নাইবা আপুনি ফেস টু ফেস মোডত যিকোনো NCT ৰিকগনাইজ এডুকেশন প্ৰগ্ৰাম বা D.El.Ed কৰা হ'ব লাগিব তেতিয়াহে আপুনি এই এন্ট্ৰেন্স এক্সামৰ বাবে এপ্লাই কৰিব পাৰিব বা এলিজিবল হ'ব গতিকে এইখিনিতে বহুতৰে ডাউট থাকি গল যে যিকোনো স্কুল হলে হ'বনে প্ৰাইভেট স্কুল হলে হ'বনে আৰু ডিগ্ৰীৰ ক্ষেত্ৰতো D.El.Ed ডিগ্ৰীৰ ক্ষেত্ৰতো কিছুমান ডাউট থাকি গল যে NIOS ৰ D.El.Ed হলে হ'বনে নহব বা কিছুমানে কৈছে যে D.El.Ed নাথাকিলে হ'বনে নহব এটা এই দুটা এলিজিবিলিটিৰ ভিতৰত যিকোনো এটা এলিজিবিলিটি আপোনাৰ থাকিব লাগিব অকল 50% মাৰ্কস থাকিলে নহব তাৰ ওপৰত আপুনি হয়তো এখন প্ৰাইমাৰী স্কুলত কাম কৰা হ'ব লাগিব নাইবা NCT ৰিকগনাইজ যিকোনো আপুনি D.El.Ed কোৰ্স কৰা হ'ব লাগিব সো এই দুটাৰ এটা থাকিব লাগিব নহলে আপুনি এলিজিবল নহব এতিয়া ডিগ্ৰীটো কেনেকুৱা ধৰণৰ হ'ব সেই বিষয়ে মই কম কিন্তু তাৰ আগতে এটা প্ৰশ্নৰ উত্তৰ মই দিব বিচাৰিছো জগবন্ধু হাজং তেখেতে এটা কমেন্ট কৰিছিলে যে এই কোৰ্সটো ললে চাকৰি পোৱাৰ আশা আছে নে নাই সো এই প্ৰশ্নটোৰ উত্তৰ মই এনে ধৰণে দিব বিচাৰিম মোৰ এজন ফ্ৰেণ্ড IGNOU B.Ed ত কোৰ্স লৈছিলে আৰু তেখেতৰ কোৰ্সটো কমপ্লিটও কৰিছে আৰু তাৰ পিছতে CTET ক্লিয়াৰ কৰি বৰ্তমান অসমৰে এখন আপাৰ প্ৰাইমাৰী স্কুলত গভৰ্ণমেণ্ট চাকৰি কৰি আছে গতিকে এই ক্ষেত্ৰত ক'ব পৰা যায় যে এই ডিগ্ৰীটো সম্পূৰ্ণ ভ্যালিড হয় আৰু যেহেতু মোৰ এজন ফ্ৰেণ্ডে এই কোৰ্সটো কৰি চাকৰি কৰি আছে গতিকে এই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় আপোনালোকে পাইছে বুলি মই ধৰি ললো এতিয়া মই দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ দিব বিচাৰিম মধুস্মিতা কলিতাই প্ৰশ্নটো কৰিছিলে প্ৰাইভেট স্কুল হলে নোৱাৰিম নেকি এপ্লাই কৰিব সো এনেকুৱা ধৰণৰ প্ৰশ্ন আৰু বহু কেইজনে কৰিছে প্ৰাইভেট স্কুলত হলে হ'বনে নহব গতিকে ইয়াৰ উত্তৰটো এনেকুৱা ধৰণৰ যেতিয়া আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰোতে আপোনালোকে এটা ডকুমেন্ট সাবমিট কৰিব লাগে এতিয়া স্কুলখন প্ৰাইভেট বা গভৰ্ণমেণ্ট বুলি তাত নটিফিকেশনটো উল্লেখ কৰা নাই কিন্তু আপোনাৰ স্কুলখন ৰেজিষ্ট্ৰেচন থকা হ'ব লাগিব গতিকে ৰেজিষ্ট্ৰেচন যিখন সাৰ্টিফিকেট থাকে তাৰ এটা কপি আপোনালোকে সাবমিট কৰিব লাগে গতিকে সেই ক্ষেত্ৰত আপোনালোকে যিখন স্কুলত কৰি আছে তাৰ ৰেজিষ্ট্ৰেচন আছে নে নাই হেতু আপোনালোকে জানি ল'ব লাগিব আৰু যদি এই বছৰ যদি কিবা চেঞ্জেস হয় নটিফিকেশন ডিটেইলছ যেতিয়া নটিফিকেশন আহিব তেতিয়া আমি গম পাম যে কিবা এটা চেঞ্জ হৈছে বা নাই হোৱা আৰু এপ্লিকেশন ফৰ্মখন যেতিয়া আমি ফিল আপ কৰিম তেতিয়া আমি গম পোৱা যাব গতিকে যেতিয়া ডিটেইল নটিফিকেশন আহিব আৰু অনলাইন এপ্লিকেশন ষ্টাৰ্ট হ'ব তেতিয়া মই নিশ্চয় এটা ভিডিও বনাম যে কি তাত কন্ডিশনছ দিয়া থাকিব বা কেনে ধৰণে ফিল আপ কৰিব লাগিব সো ইয়াৰ ওপৰত মধুস্মিতা কলিতা আন এটা কমেন্ট কৰিছিলে যে গভৰ্ণমেণ্ট স্কুলৰ ৰেগুলাৰ নহলে পাৰিবনে এপ্লাই কৰিব ডেফিনেটলি পাৰিব ৰেগুলাৰ নহলেও আপুনি যদি গভৰ্ণমেণ্ট স্কুলত কৰি আছে তেনেহলে আপুনি এপ্লাই কৰিব পাৰিব কন্ট্ৰাকচুৱেল যদি হৈ আছে তেতিয়া আপুনি পাৰিব মোৰ এজন ফ্ৰেণ্ডৰ কথা কলো তেওঁ কন্ট্ৰাকচুৱেলতে আছিল তেতিয়া তেওঁ এপ্লাই কৰিছিলে আৰু তেনেকৈ তেখেতে পাস কৰিছে আৰু তাৰ পিছতে ৰেগুলাৰ পোষ্ট পাইছিলে গতিকে আপুনি নিশ্চয় পাৰিব সো এইখিনি আছিল স্কুলৰ কথা যে প্ৰাইভেট স্কুল হলে হ'ব নে গভৰ্ণমেণ্ট হ'ব লাগিব গতিকে মেইন কথাটো হৈছে ৰেজিষ্ট্ৰেচন থকা স্কুল হ'ব লাগিব এটা 2 নম্বৰ পইণ্টত আহো 2 নম্বৰত কোৱা হৈছে যে যিকোনো NCT ৰিকগনাইজ D.El.Ed প্ৰগ্ৰাম থাকিব লাগিব D.El.Ed ডিগ্ৰী আপোনাৰ থাকিব লাগিব বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ থাকে গতিকে আমাৰ অসমৰ কাৰণে D.El.Ed কৰা আমি হ'ব লাগিব এতিয়া D.El.Ed ডিগ্ৰীটো কেনে ধৰণৰ হ'ব লাগিব বহুতে কমেন্ট কৰিছে যে NIOS ৰ ডিগ্ৰী হলে হ'বনে নহব এতিয়া NIOS ৰ ডিগ্ৰীটো হৈছে নতুন এটা ডিগ্ৰী যেটো NIOS ৰ যেটো D.El.Ed আমাৰ অসমত আছে বা গোটেই ভাৰতবৰ্ষতে কৰা হৈছে লাষ্ট ইয়াৰ সো ইন সাৰ্ভিস টিচাৰৰ সেই ডিগ্ৰীটো একেবাৰে নতুন হেতু একসেপ্ট কৰা হয় নে নহয় হেতু এতিয়া ক'ব পৰা নাযাব কিন্তু আগৰ বছৰবিলাকত KKH ৰ আন্ডাৰতো D.El.Ed কৰা হৈছিল আৰু সেই D.El.Ed কোৰ্স বিলাক একসেপ্ট কৰা নাছিলে IGNOU B.Ed কোৰ্সত গতিকে যেতিয়া এপ্লিকেশন আমি সাবমিট কৰিম তেতিয়া আমি গম পাম যে NIOS ৰ
D.El.Ed কোৰ্সটো তেওঁলোকে একচেপ্ট কৰে নে নকৰে এতিয়া মই নজনাকে আপোনালোকক নকওঁ যে আপোনালোকে পাৰিব বা নোৱাৰে গতিকে আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশন কৰিব তেতিয়া গম পাব যে একচেপ্ট হয় নে নহয় বা তেতিয়া নটিফিকেশন হেতু উল্লেখও থাকিব পাৰে কিন্তু KKH ৰ আন্ডাৰত যিবিলাক D.El.Ed কোৰ্স কৰা হৈছিল সেইবিলাক আগত একচেপ্ট কৰা নাছিল গতিকে তাত লিখা আছে ফেস টু ফেস মোড তাৰ মানে ৰেগুলাৰ মোডত যিবিলাক D.El.Ed কৰিছে তেওঁলোকে কৰিব পাৰিব গতিকে আশা ৰাখিলো আপোনালোকৰ ডাউটটো মোক ক্লিয়াৰ হৈছে মেইন কথাটো হৈছে 50% মাৰ্কস থকাৰ ওপৰত আপুনি হয়তো D.El.Ed কোৰ্স থাকিব লাগিব আৰু D.El.Ed টো আপোনাৰ ফেস টু ফেস মোড হ'ব লাগিব NIOS টো এতিয়া হয় নে নহয় একচেপ্ট কৰে নে নকৰে হেতু মই ক'ব নোৱাৰিম সময়ত আমি গম পাম কিন্তু KKH ৰ আন্ডাৰত যিবিলাক হৈছিল আগত সেই ডিগ্ৰী বিলাক একচেপ্ট কৰা নাছিল গতিকে সেই হিচাপত নকৰিব পাৰে আৰু হয়তো কৰিব পাৰে গতিকে হেতু এতিয়া ক'ব পৰা নাযায় আৰু দ্বিতীয় কথাটো হৈছে যদি আপোনাৰ D.El.Ed নাই তেনেহলে আপুনি কোনোবা এখন স্কুলত কাম কৰা হ'ব লাগিব সেইখন গভৰ্ণমেণ্ট হ'ব লাগিব প্ৰাইভেট হ'ব লাগিব সেই কথাটো উল্লেখ নাই কিন্তু আপোনাৰ ৰেজিষ্ট্ৰেচন থকা স্কুল হলে আপুনি এপ্লাই কৰিব পাৰিব গতিকে এইখিনি আছিল ভিডিওতে যদি আপোনালোকৰ ওচৰতে কিবা ইনফৰমেশন আছে নতুন কিবা ইনফৰমেশন আছে এই কোৰ্সটোৰ ক্ষেত্ৰত তেনেহলে কমেন্ট বক্সত কমেন্ট কৰক ভিউয়াৰ্স খিনি যথেষ্ট সুবিধা হ'ব বুজি পাত বা মই যদি কিছুমান কথা মিছ কৰিছো বা মই কিছুমান কথা ক'ব পৰা নাই আপোনালোকে সেই কমেন্ট বক্সত কমেন্ট কৰক ভিউয়াৰ্স খিনি যথেষ্ট লাভান্বিত হ'ব সো আজি ভিডিওতে ইমানেই আছিল সো এনেকৈ ধৰণৰ এডুকেশনাল আপডেট পাই থাকিবলৈ এই চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰ থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো